মই বাৰু এইখন গাঁৱৰ মন্দিৰ নিৰ্মাণ সমিতিৰ সভাপতি মূল কথাটো হ'ল আমাৰ কেইঘৰমান মানুহ ভকত আছে পাঁচ ঘৰমান আৰু বাকীখিনি হ'ল সংসাৰী মানুহ এই ভকত আৰু সংসাৰী মানুহৰে মূল কেৰণটো আমাৰ ইয়াতে আজি প্ৰায় পঁচিছ বছৰ ধৰি আমি ভকত আৰু সংসাৰী মানুহ যাতে এই একেলগে চলিব পাৰোঁ একেলগে নিয়ম নিজৰ নিজৰ নিয়ম নীতি ৰক্ষা কৰি যাতে আমি বিভিন্ন কাজকৰ্ম যাতে খাব পাৰোঁ তাৰ ব্যৱস্থা আমি কৰি আছিলোঁ মাজে মাজে কেতিয়াবা আকৌ বিশৃংখল হয় আকৌ মিটিং পাতোঁ মিটিং পাতি আকৌ আমি মিলাই লওঁ যে আপোনালোকৰ যিখিনি ভকতীয়া মানুহ তেওঁলোকৰ কাৰণে আমি বেলেগে সুবিধা কৰি দিম তেওঁলোকে নিজে বনাই মেলি তেওঁলোকৰ নিয়ম নীতিৰে চলিব আৰু আমাৰখিনিৰ কাৰণে আমাকো বেলেগে সুকীয়া কৰি দিয়ে আমি খাওঁ আমাৰ কথা হ'ল একেখন গাঁৱতে জন্মগ্ৰহণ কৰি আমি ইমানখিনি একেলগে ডাঙৰ দীঘল হৈছোঁ আমাৰ যাতে কোনো মানুহে এইখন গাঁৱৰ কাজ কৰ্মৰ পৰা আঁতৰত থাকিব নালাগে এইটো উদ্দেশ্য কৰি আজি প্ৰায় বিছ পঁচিছ বছৰ ধৰি আমি এটা ৰীতিত বা এটা নীতিত আমি চলি আছোঁ কিন্তু আজি কিছুদিন ধৰি এনেকুৱা হ'ল তেওঁলোকৰ নীতি নিয়মবিলাক বিশেষকৈ ভকতীয়া পন্থখিনিৰ কথা মই কৈছোঁ তেওঁলোকৰ নীতি নিয়মবিলাক অলপ আগতকৈ বেছি টাড়া হৈছে যেনে মই যদি বামুণ এটা মোৰ ছোৱালীৰ বিয়া পাতিলোঁ মোৰ ছোৱালীৰ বিয়াতেই মই বামুণ মাতি শ্ৰাদ্ধ ত্ৰাদ্ধ কৰোঁ কাৰণ আমি বামুণীয়া পন্থীৰ মানুহ হোম যজ্ঞ কৰা মানুহ তেওঁলোকে মোৰ চোতালততো নাহিলেই তেওঁলোকৰ কাৰণে মই সুকীয়া ব্যৱস্থা কৰি দিছিলোঁ এঠাইত তাতো তেওঁলোকে খাবও নাহিল বিয়াখনত নাহিল আকৌ এখন গাঁৱত বিয়া এখন হ'ল অলপতে অলপতে এখন বিয়া গ'ল বিয়াখনতো আমাৰ গোটেই সমাজৰ মানুহখিনি তেওঁলোকে মাতিলে মাতি পেলাই তেওঁ কাজখন আমাৰ ৰাইজক গতাই দিলে গতাই দি গৈছে যে আপোনালোকে কৰি ধৰি খাব লাগিব আলহী অতিথিকো খুৱাব লাগিব আৰু ভকতীয়াখিনিৰ কাৰণে আমি বেলেগে ব্যৱস্থা দিছোঁ তেওঁলোকে তাতে খাব আৰু সংসাৰী মানুহখিনিৰ কাৰণে আমাৰ কমন ছিষ্টেম এটা আছে তাতে চলিব কিন্তু তেওঁলোকে কি কৰিলে আৰু তেওঁলোকে ক'লে যে আমাৰ ৰান্ধনী নাই ৰান্ধনী তেওঁ এটা ব্যৱস্থা কৰিলে বেলেগ ঠাইৰ পৰা সেই ভকতীয়া পন্থৰ মানুহ এগৰাকী আনি ৰান্ধনী এগৰাকী আনি তেওঁ ৰান্ধিব দিলে পঁচিছজনমান মানুহৰ ভাত পানী বনালে বনাই ৰাতি আঠটা বজালৈ ৰখিলে এজনো তেওঁলোক নাহিল খাবলৈ সেইটোত মানে আমাৰ গাঁৱৰ এই ৰাইচখিনি অলপ মানে বহুত মানে দুখ পাইছে আৰু যে এনেকুৱা কিয় হ'ব লাগে গতিকে যদি এনেকুৱাই হয় তেতিয়াহ'লে তেওঁলোক যদি আমাৰ কাজে কৰ্মই আহিব নোৱাৰে তেতিয়াহ'লে আমি কেনেকৈ যাব পাৰিম গতিকে আমিও ইয়াৰ পিছত যদি ভকতীয়া পন্থৰ কাৰোবাৰ বিয়া বাৰু হয় বা কিবা কাজকৰ্ম হয় আমি নাযাওঁ এই হেৰিত আকৌ একমাহমান পিছতে এখন ভকতীয়া পন্থৰ হেৰি ল'ৰা এটাৰ বিয়া এখন আহিল সেই বিয়াখনত আকৌ গোটেই সমাজখন গোটালে আমি গ'লোঁ যোৱাৰ পিছত তেওঁলোকে আমাক ধৰিলে যে আপোনালোকে আমাৰ কাজখন চলাই দিব লাগে আৰু এনেকুৱা এনেকুৱা কথা তেতিয়া আমাৰ ৰাইজৰ ফালৰ পৰা ক'লে যিহেতু আপোনালোকে আমাৰ বিয়া বাৰুবিলাকত নাযায় কাজ কৰ্মত নাযায় গতিকে আমিওতো আহিব নোৱাৰিম সেইকাৰণে এখন কাজত আমি নাহিম তাৰপিছত বহুত তেওঁলোকে কাকতি মিনতি কৰিলে কৰাৰ পিছত আমি ক'লোঁ ঠিক আছে আমি ৰাইজৰ মন্দিৰত বাৰু এই বিষয়ত আকৌ এখন মিটিং এখন পাতিম পাতি ৰাইজৰ মতামত ল'ম লৈ পেলাই যদি তেওঁলোকে অহা হয় আহিব আৰু যদি নাহে তেতিয়াহ'লে আৰু বিয়াত অহা নহ'ব শেষত এই বিয়া হেৰিখনত বিয়াখনত আমাৰ গোটেই এটা এটাকৈ সোধাৰ পিছত চবেই ক'লে যে আমি এনেকুৱা বহুত অপমান পাইছোঁ গতিকে তেওঁলোকৰ বিয়াত আমি নাযাওঁ আৰু তেওঁলোকৰখিনি তেওঁলোকে চলাব আমাৰ বিলাক আমি চলাম সেইটো ব্যৱস্থা কৰিলেই হ'ল এই ধৰণে ৰায় হ'ল তেওঁলোকক জনালোঁ যে আমাৰ সংসাৰী মানুহখিনি বামুণীয়া মানুহখিনি আপোনালোকৰ বিয়া খাব নাহে আপোনালোকৰ বিয়াখন আপোনালোকে চলাব তাত একো বেয়া কথা নাই কিন্তু আপোনালোকৰ কাম বন সকলোতে আমাৰ গোটেই ৰাইজে আগে পিছে আহি পেলাই সকলোৱে সহায় কৰিব যোনে যি পায় এনেকুৱা নীতি হেৰিত থাকোঁতে যেতিয়া আমাৰ গোঁসাইঘৰত মানে হেৰি হ'ল যে আমাৰ মানুহখিনি নাযায় তেতিয়া আকৌ সেই ভকতীয়া পাছঘৰৰ লগত কেইঘৰমান সম্পৰ্কীয় মানুহ আছে তেওঁলোকে ক'লে আমাৰ নিজৰ ঘৰৰ কাজ মোৰ ভতিজা মোৰ ভাগে বা মোৰ ভাইটি গতিকে আমিতো নগ'লেই নহ'ব তেতিয়া আমি ক'লোঁ আপোনালোকে যোনে যোনে যায় যাওক কাৰণ তেওঁলোকৰো এটা দল হওক লাগে কথা নাই আপোনালোকে সেইটো দলৰ লগতে চলক এনেকৈ প্ৰায় নঘৰমান মানুহ তেওঁলোকৰ লগত চলি থাকিল তাৰপিছত আকৌ ক্ৰমান্বয়ে ইয়াৰ পিছত আৰু কিছুমান অঙহী বঙহী চাৰি পাঁচ ঘৰমান মানুহ শেহতীয়াকৈ গৈ পেলাই প্ৰায় চৈধ্য ঘৰমান মানুহ হৈছে তেওঁলোকৰ এটা দল হৈছে আমি কৈছোঁ যে ঠিক আছে দল দুটা হওক কথা নাই কিন্তু কোনো জেদ ভাৱ হ'ব নালাগে কাজিয়া পেচাল হ'ব নালাগে আৰু সহায় সাৰথি কৰা সেইবিলাক বিপদে আপদে অহা যোৱা সেইবিলাক চব থাকিব এতিয়া কথা হ'ল তেওঁলোকৰ এটা দল ইয়াত কোনো কাকো বদোৱা কৰাও নহয় কোনো এঘৰ দুঘৰকৈ বাদ দিয়া নহয় তেওঁলোকে সেই দলটোক সেইকেইঘৰ মানুহক এৰিব নোৱাৰা মানুহখিনি তেওঁলোকৰ লগ হৈ এটা দল হৈ আছে আৰু বাকী তাৰ বাহিৰে কাজিয়া পেচাল কিবা কিবি আমাৰ মাজত একো নাই গতিকে এতিয়া এইটো এইবিলাকো খন্তেকীয়া এইটো নকওঁ যে বোলে এই চিৰদিন এনেকৈ থাকিব আকৌ হয়তো কেতিয়াবা আমাৰ মাজত আকৌ আলোচনা হ'ব হয় লৈ নাই এইটো ভাল নালাগে আমি আকৌ আগৰ নিচিনাকৈ চবেই মিলিজুলি চলিব লাগে এনেকুৱা দিন নিশ্চয় আহিব নহয় তেওঁলোকৰ কথা হ'ল বিয়াখনত যিখিনি মানুহে যাম বুলি ক'লে তেওঁলোকক আমি কৈছোঁ আপোনালোকে তেতিয়াহ'লে সেইটো দলতে থাকক তেনেকৈ যাওঁ নহয় তেওঁলোকে কৈছে আমি এৰিব নোৱাৰা আমি যাম ঠিক আছে আপোনালোকে এটা দল হৈ থাকক তেনেকৈ কাৰণ অকল পাছঘৰেতো এখন কাজ চলাব নোৱাৰে তেওঁৰ লগত আৰু বাকী প্ৰথম চাৰি পাঁচঘৰ গ'ল নহয় সেইটো কথা আমি কৈছোঁ দুটা দল হওক তেওঁলোকে যিহেতু আমাৰ তাত নাহেই আমিতো তেওঁলোকৰ নাযাওঁ কাৰণ তেওঁলোকে দুখন তিনিখন কাজত আমাৰ তাত নাহাৰ কাৰণেহে আমি তেওঁলোকক এৰি দিছোঁ তাৰ আগলৈ আমি গোটেই আমিও যাওঁ তেওঁলোকো আহা শেষত তেওঁলোকে যেতিয়া আমাৰ বিয়া বাৰু কাজকৰ্মত সম্পূৰ্ণ বন্ধ কৰি দিলে তেতিয়া আমি ক'লোঁ তেওঁলোক যদি আহিব নোৱাৰে আমি কেনেকৈ যাওঁ গতিকে আমিও যাব নোৱাৰোঁ সেইটো আমি বন্ধ কৰিলোঁ আৰু তাৰ কাৰণে জিগিঘৰে এৰিব নোৱাৰাকৈ গৈছে আমি সেইটো কৈছোঁ যে আপোনালোকে তেতিয়াহ'লে তেওঁলোকৰ লগত এটা দল হৈয়ে থাকক তেওঁলোকৰ লগত এটা দল হওক আপোনালোকে সেনেকৈ ভালকৈ চলি থাকক